নমস্কাৰ আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম মোৰ দেশ কবি শ্ৰদ্ধাৰ হীৰেন ভট্টাচাৰ্যদেৱ মোৰ প্ৰাণৰো প্ৰাণ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কুহে কুহে সেই সপোনৰ কল ৰোল দেখে দেখে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰ পিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ যাৰ বুকুৰ ৰুমে মোক দিছে ভাল পোৱাৰ আনন্দ যৌৱনৰ প্ৰাচুৰ্য জীৱনৰ নতুন অৰ্থ এই দেশৰ প্ৰতিটো পুৱাই মূৰৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ বাবেই মই জীয়াই আছো এই দেশৰ বাবেই মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছো ৰনুৱা বনুৱা খালুৱা এই সকলোৰে মাজত মই আছো মোৰ দেশৰ বাবে অনৈক্যৰ মাজত ঐক্য হয় বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছো জীবনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছো শত্ৰু মিত্ৰ সকলোকে মই চিনিছো সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে চিনিছো শান্তিৰ চৰাই চুৰি আজৰি ভৰাই মই দিছো ভঁৰালৰ এমুঠি ধান পৰাণৰ একোটি গান মোৰ কল্লোলিতা সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ আদৰ্শৰ কঠিন পৰ্বতমূললৈ